সকলোকে নমস্কাৰ জনাই মই অৰ্পিতাই মোৰ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আচলতে আমি আহিছিলোঁ বিশ্বনাথ ঘাটলৈ আৰু এইটো মোৰ পুৰণা আচলতে ভিডিঅ' মই বনাই থৈছিলোঁ কিন্তু দিয়াহে হোৱা নাছিল আমি এটা ইভিনিং সময়ত আহিছিলোঁ ইয়ালৈ খুব ধুনীয়া লাগে ইভিনিং টাইমত ইয়ালৈ আহি এয়া আমি ঘাট সোমাইছোঁ আৰু আপোনালোক চাগে প্ৰায় সকলোবোৰ আহিছেই তথাপিতো মই ভাবিলোঁ যেতিয়া আহিছোঁ অকণমান ভিডিঅ' কৰি নাৰাখিলেতো বেয়া লাগিব সেইকাৰণে ভিডিঅ' কৰি থৈছিলোঁ আৰু এয়া আজি টাইম পোৱাৰ লগতে মই ভাবিলোঁ এইটো বনাই দিওঁ বুলি এয়া আমি বিশ্বনাথ ঘাটৰ মেইন মন্দিৰভাগ পাইছোঁ আৰু সৌৰা দেখিছেনে কাষতে কিন্তু আমি মেইন মন্দিৰ ভাগলৈ নগ'লোঁ যিহেতুকে আবেলি সময় আহিছোঁ ভাল নালাগিল সেইকাৰণে এনেই অকণমান ফুৰিম বুলি আহিলোঁ আৰু এয়া এতিয়া আমি নদীৰ কাষে কাষে গৈ আছোঁ চাওকচোন কিমান মানুহ আছিলে এইটো আচলতে ভিডিঅ'টো সম্ভৱ পোন্ধৰ আগষ্টত কৰিছিলোঁ আমি অকণমান ওলাই আহিছিলোঁ পোন্ধৰ আগষ্টৰ বুলি আৰু এয়া হৈছে বৰলা শিল ইমান ধুনীয়া লাগে নহয় ইয়াত আহি পেলাই একদম ধুনীয়া ঠাণ্ডা বতাহ এটা মাৰি থাকে খুব বেছিয়ে ভাল লাগে এইখিনি গৰম দিনলৈ আহি আৰু ইয়াৰ কাষতে চাওক নাওঁ কি ধুনীয়া এটা দৃশ্য হৈ আছিল আৰু সেইদিনাখন আচলতে বহুত মানুহ আছিল কোনোবাই কোনোবাই পিকনিকো খাইছিল আৰু এয়া হৈছে জাগ্ৰা দেৱালয় খুব জাগ্ৰত হয় আমি ইয়াত প্ৰায় আহোঁৱেই এইয়া বৰালা শিল চাওক মই ওচৰৰ পৰা আকৌ দেখুৱাই দিছোঁ এইয়া খুব ধুনীয়া লাগে চাওকচোন বহুত ডাঙৰ শিল হয় আৰু গোটেই পানীৰে ভৰি আছিলে নাও গৈ আছিলে আমি প্ৰায় এনেকৈ আবেলি ওলাই আহোঁ ইয়ালৈ আৰু আজিও তেনেকৈ ওলাই আহিছিলোঁ আৰু এয়া অকণমান এনেকৈ ভিডিঅ' কৰি ৰাখিলোঁ খুব ধুনীয়া আমাৰ বিশ্বনাথ ঘাটখন কিন্তু অকণমান মানুহখিনিয়ে লেতেৰা কৰি দিয়ে বাবে লেতেৰা হৈ থাকে এয়া হৈছে জাগ্ৰা দেৱালৈ তাতো ডাঙৰ শিল এজনা আছে চাওক এয়া আমি ইয়াতে প্ৰায় কৰাই চাকি এনেকে দিওঁৱেই খুব জাগ্ৰত হয় মনৰ আশা প্ৰায় পূৰণ হয়েই ইয়ালৈ আহিলে আপোনালোকো কেতিয়াবা সময় পালে আহিবচোন ভাল পাব ইয়ালৈ আহি আৰু এনেকৈ ঘূৰি ঘূৰি আমি এতিয়া আকৌ এটা চাইডলৈ গৈছোঁ এইয়া মেইন মন্দিৰ ভাগৰ কাষেদি আকৌ আগেদি গ'লো আচলতে আমি আকৌ এতিয়া আমি আহি পাইছোঁ চন্দী মোৰ ফালে আছে গণেশ মন্দিৰ চণ্ডি মন্দিৰ সেইটো চাইডত আহিলোঁ আৰু এয়া চাওক ইমান ধুনীয়াকৈ দোকান বজাৰবোৰ তাতে আছিলে এয়া এতিয়া আমি আগবাঢ়ি গৈ আছোঁ আমি এতিয়া পাম চণ্ডী মন্দিৰ আৰু এই গছজোপা চাওকচোন কিমান পুৰণি গছ ইমান ধুনীয়া লাগে গছজোপা দূৰৰ পৰা দেখিয়ে আৰু এয়া হৈছে চণ্ডী মন্দিৰ কাষতে সকলোৱে সেৱা ল'ব এয়াও খুব জাগ্ৰত আচলতে আমাৰ বিশ্বনাথ ঘাটৰ সকলোবোৰ মন্দিৰেই খুব মান্যতা থকা মন্দিৰ সকলোৱে সেৱা ল'ব মনৰ আশা যাতে সকলোৰে পূৰ্ণ হয় আৰু ইয়াৰ এইফালেও বহুত ধুনীয়া চাওকচোন মানে গোটেই ঠাইডোখৰে বহুত বেছিয়েই ধুনীয়া আৰু এয়া হৈছে পানীৰ ভিতৰত চাওকচোন এজন শিৱ আছিল ধুনীয়াকৈ শিৱৰ প্ৰতিমূৰ্তি এজনা পানীৰ ভিতৰত ধুনীয়াকৈ বনাই থৈছে এনেকৈ আমাৰ বিশ্বনাথ ঘাটখন আচলতে বিৰাট ধুনীয়াকৈ ৰাখিছে আৰু খুবেই বেছি ধুনীয়া কাষে কাষৰীয়া পাহাৰ চাওঁ কিমান বেছি ধুনীয়া মই আচলতে দূৰৰ পৰা লৈছোঁ বাবে ইমান স্পষ্টকৈ অহা নাই কিন্তু যোনে ওচৰৰ পৰা চাব বিৰাট ভাল পাব ইয়ালৈ আহি আহক সকলো ইয়ালৈ এনজয় কৰক বিৰাট ধুনীয়াকৈ এটা সময় পাৰ কৰিব পৰা যায় আমিও এদিন ধুনীয়াকৈ ইয়াতে থাকি পাৰ কৰিলোঁ আবেলি সময়টো ধুনীয়াকৈ ইয়াতে আমি পাৰ কৰিলোঁ ভিডিঅ'টো সৰুকৈয়ে বনালোঁ বেছি ডাঙৰ ভিডিঅ' নহয় অকণমান আপোনালোকক বিশ্বনাথ ঘাটখন দেখুৱাবলৈ চেষ্টা কৰিব কেনেকুৱা পালে মোৰ ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব তেন্তে আজিলৈ আহিছোঁ মোৰ ভিডিঅ' যদি ভাল পায় তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আহিছোঁ তেন্তে বাই বাই